আমি তোহাকো সারিব নাহি। নমস্কাৰ, অন্য এটা ভিডিঅ'লৈকে স্বাগতম জনাইছোঁ। আৰু আজি এটা বিশেষ সাজত ওলাইছোঁ, কাৰণ আপোনালোক সকলোকে গম পাব, মোৰ থাম্বনেইল দেখি ইতিমধ্যে গম পাইছে যে আমি আছোঁ বৰ্তমান মাজুলীত লুইতপৰীয়া থিয়েটাৰ। আৰু আজি আমি মাজুলীৰ সত্ৰ আমি দৰ্শন কৰিবলৈ গৈ আছোঁ। যিমানকেইখন সত্ৰ আছে আমি চেষ্টা কৰিম আৰু তাতে গৈ আমি সকলোৱে এসাঁজ লগে ভাগে আমি প্ৰীতিভোজ খাম। গতিকে সকলোৱে মোৰ কাৰণে ৰখি আছে, ইতিমধ্যে বহুত দেৰি হৈ গৈছে, গতিকে আপোনালোকক ভিডিঅ'টো দেখুৱাই থাকিম, শেষলৈকে আপোনালোকে স্কিপ নকৰিব। বাছ ৰখি আছে মোৰ কাৰণে, সকলোৱে ৰেডি? আজি মোৰ বহুত দেৰি হৈ গ'ল, দেৰি একচুৱেলি মোৰ কাৰণে দেৰি হোৱা নাই, কাৰণ আমাৰ য'ত আছোঁ আমি তাতে আমি বহুতকেইজন আমি একেলগে আছোঁ, চব মাজুলী যাব ৰেডি। আমাৰ অৰূপে আজি একদম কুৰ্তা এজনে পিন্ধি ৰেডি, আমি এতিয়া চব সাজু হৈছোঁ যাবলৈ। গতিকে আপোনালোকক দেখুৱাই থাকিম, আপোনালোকে চাই থাকিব আমাৰ লগত আজি মাজুলী সত্ৰ তাতে। আৰু এয়া কুমুদ, এয়া চব বহিলে চাই দণ্ডি, এয়া চব, এয়া আমাৰ নৱকুমাৰ আজি একদম ভক্তৰ দেশত চাওক আপোনালোকে, একদম তলৰ পৰা আজি সম্পূৰ্ণ একদম আধ্যাত্মিকত কৃষ্ণ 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 যাত্ৰা কৃষ্ণ কৃষ্ণ। আৰু আমাৰ লগত ঘটু মা দেখিছে আপোনালোকে, একদম আধ্যাত্মিক দেশত বাবাৰ দেশত, এয়া চব আমাৰ গোপিনীসকল চব আছে একেবাৰে আধ্যাত্মিক দেশত। আৰু আমাৰ বৰদৈ কি ক'ব, আৰু চব ৰেডি আপোনাৰ দেখিছে নে আজি একদম চবৰে একদম ড্ৰেছ ভালেই। এয়া আমাৰ মৌচুমী ক'ত যাবা আজি? গতিকে মাজুলী আহিছে, আমি সত্ৰ চাওঁ, তেতিয়া ভগৱান আধৰুৱা হৈ যাব। গতিকে আমাৰ সমস্যা, এয়া আমাৰ বৰ্ণালী বিহু, চব একদম একেবাৰে ভক্ত আজি আধ্যাত্মিক। গতিকে আমি বাছত যাম, যাত্ৰা কৰিম, আৰু আজি আমি মাজুলীৰ যিমান সত্ৰ আছে, গড়মূৰ, কমলাবাৰী, দক্ষিণপাট, তাৰপিছত আপোনাৰ চামগুৰি সত্ৰ, যিমানকেইখন আছে আমি চাবলৈ চেষ্টা কৰিম, আৰু দুপৰীয়া সাঁজ আমি তাতে একেলগে খাম। গতিকে আহক সকলোৱে আমাৰ লগত মাজুলীলৈ। এয়া আমাৰ মাজত উপস্থিত আছে আমাৰ জ্যেষ্ঠ অভিনেত্ৰী বৰ্ণালী পাঠক বাইদেউ। তেখেতে সদায় ষ্টেজ ভিজাই দিয়ে কান্দি কান্দি, মই ভাবোঁ নেয়াৰ পচ্ছি নেয়াৰ পচ্ছি, নাই নেন নহয় ভিজাই দেই। পালোঁ আমি এটি সত্ৰ, গতিকে আমি এতিয়া সত্ৰ চাম বলক, আৰু ইয়াৰ পিছত আমি আকৌ বেলেগ বেলেগ জেগাত গৈ আছোঁ। আমি সকলো সত্ৰলৈ আহি আছোঁ, ঋতু আছে আমাৰ লগত, ত্ৰৈলোক্য আছে, নয়ন কালিনাথ, আমি গোটেইকেইটা আহি আছোঁ। আৰু আমাৰ সেই আগত গৈ আছে এটা পাৰ্টি, পিছফালে আছে এটা পাৰ্টি, গতিকে আমি বহুত মানুহ একেলগে আহি আছোঁ। আৰু ইয়াত চাওক সত্ৰৰ আপোনাৰ ৰাস্তাত ধুনীয়া ধুনীয়া আপোনাৰ দোকান আছে, পিছফালে দেখিছোঁ, মই আকৌ ভালকৈ দেখুৱাম। গতিকে ইয়াত বিভিন্ন ধৰণৰ বস্তু আছে যিবিলাক পৰ্যটক আহে আমাৰ বাহিৰৰ পৰা, পৰ্যটকবিলাকে ইয়াৰ পৰা চিনস্বৰূপে কিছুমান বস্তু লৈ যাব পাৰে। ইয়াত আপোনাৰ ধূপ চাকি এইবিলাক সকলোবিলাক আছে। আমি যিহেতু বহুতকেইখন সত্ৰ দৰ্শন কৰিম, গতিকে আমি আকৌ বেলেগ বেলেগ সত্ৰতো যাম। আমি এইখন এতিয়া আমি চাবলৈ আহিছোঁ, এয়া আউনীআটী সত্ৰ। আৰু এই চাওক ভকতবৃন্দ চব আছে ইয়াতে, মই আপোনালোকক বেক কেমেৰাৰ পৰা দেখুৱাই দিছোঁ। এটা ভাল লাগিছে সত্ৰৰ যিটো বৈশিষ্ট্য, আপোনাৰ এই তলটো এতিয়াও আপোনাৰ ধুনীয়া মাটিৰ, এইটো আপোনাৰ এতিয়াও পকা কৰা নাই বা ধৰক আপোনাৰ আধুনিকতাৰ কোনো ধৰণৰ প্ৰভাৱ পৰা নাই, ধুনীয়া মাটিৰ ধুনীয়াকৈ আপোনাৰ মচি থৈ দিছে, আৰু যথেষ্ট ভাল লাগিছে এই আউনীআটী সত্ৰৰ ভিতৰৰ ভাগ। তেখেত আপোনাৰ আউনীআটীত থাকে নে? তেখেতে সত্ৰ বৰ্তমান নাই, তেখেত শদিয়ালৈ গৈছে। এই আপোনাৰ সত্ৰখন কেতিয়া আপোনাৰ প্ৰথম হেৰি হৈছিলে? 1653 চনত সত্ৰ প্ৰতিষ্ঠা হৈছিল। 1653 চনতে, মানে আহোমৰ দিনতে, আহোম ৰাজা জয়ধ্বজ সিংহই সত্ৰ প্ৰতিষ্ঠা কৰিছিল। হয়, আৰু এই এই সত্ৰতে আপোনাৰ আমাৰ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱৰ মণিকাঞ্চন সংযোগ হৈছিল নেকি? তাৰ বহু বছৰৰ পাছতহে এই সত্ৰ হৈছিলে, তাৰ আগতেই মানে তেওঁলোকৰ ইয়াতে, তাৰ আগতে তেওঁলোকে ইয়াত হেৰি হৈছিলে। আপোনাৰ মাজুলী মানে বেলাগুৰি ধোৱাহাট বুলি কয় জেগা এটা আছিলে, এই বহুতো উটিয়ান দেখিলে জেগা, শংকৰদেৱে প্ৰতিষ্ঠা কৰা সত্ৰ মাজুলীত নাই। আচ্ছা, এতিয়া আমাৰ ধৰক আউনীআটী, দক্ষিণপাট, গড়মূৰ, কুৰা বাহিৰ, এইখন যে চাৰিখন সত্ৰ আহোম ৰজাই প্ৰতিষ্ঠা কৰিছিলে। বাকী যিবিলাক যিবিলাক কি কি আছিল সত্ৰ কেইখন? আউনীআটী, দক্ষিণপাট, গড়মূৰ, কুৰুৱাবাহী। গড়মূৰ, কুৰুৱাবাহী, মানে আপোনাৰ কমলাবাৰী সত্ৰখন পিছত, কমলাবাৰী সত্ৰ সেইবিলাক আগৰে, হ'লেও সেইবিলাক শংকৰদেৱৰ আজ্ঞা নহয়, বদলাতাই প্ৰতিষ্ঠা কৰিছে। অঁ, বদলাতাই প্ৰতিষ্ঠা কৰিছে।
ইখন আপোনাৰ ৰজাঘৰীয়া সত্ৰ। দৰ্শন কৰিলোঁ আউনীআটী সত্ৰ। ইয়াৰ আচলতে চাবলগা বহুত জেগা আছে, মিউজিয়াম আছে, কিন্তু আচলতে ইমান দূৰ সম্ভৱ নহয়, কাৰণ যিহেতু আমি গোটেইখিনি একেলগে আহিছোঁ আৰু আমাৰ লক্ষ্য অকল এখন সত্ৰই নহয়, আউনীআটী সত্ৰই নহয়, আমি কমলাবাৰী যাম, গড়মূৰ যাম, দক্ষিণপাট যাম, তাৰপৰা আমি চামগুৰি যাম। গতিকে যিমানখিনি আমি আজি কভাৰ কৰিব পাৰোঁ চাই লওঁ, যিহেতু ৰাতিলৈ আকৌ নাটক আছে, গতিকে আমি যিমানখিনি পাৰোঁ সিমানখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ অলপ অলপকৈ। গতিকে আপোনালোকে শেষলৈকে চাই থাকক, ইয়াৰ পিছত আমি আকৌ কোন সত্ৰত যাম আপোনালোকক গোটেইখিনি আপোনালোকক দেখাই দিম। আৰু আমাৰ হৈছে ধন, আমাৰ মেইন মানুহ, আমাৰ আজি গাড়ীত আমি আহিছোঁ মন্দিৰত, এতিয়া আমাৰ সত্ৰ আহিছোঁ, এতিয়া আমি যাম আহিছোঁ। আৰু আমাৰ মা ঘুটুমা আপোনালোক সকলোকে চিনাকি কৰিছোঁ, মাৰ তাৰ পিছত ৰহস্যবিলাক কৈ আছোঁ, আমি ফাদিল কৰিম মা কিয় হ'ল আমাৰ, কিন্তু আজি আমি আহিছোঁ একেলগে সত্ৰত। কেনেকুৱা লাগিছে সত্ৰত থাকি? আহি ভালেই লাগিছে, বহুত পবিত্ৰ লাগিছে মনটো। আৰু এনেও সত্ৰ মন্দিৰ এনেকুৱা মানে হেৰিবিলাকত যেতিয়া আমি আহোঁ তেতিয়া আমাৰ মনবিলাক পবিত্ৰই লাগে, যিমান মনত দুখ লাগি থাকিলেও, বেয়া লাগি থাকিলেও, কিন্তু ইয়াত অহাৰ লগে লগে আমাৰ সকলোৰে মনবিলাক আচলতে এটা বেলেগ ধৰণৰ পবিত্ৰতা এটা আহি যায়। আৰু মাজে মাজে আচলতে আমি মন্দিৰ হওক, সত্ৰ হওক, বা হেৰি হওক, আমাৰ ধৰ্ম অনুষ্ঠানবিলাক আমি দৰ্শন কৰি থকাটো খুবেই প্ৰয়োজন, তেতিয়া আমাক মানুহবিলাকক আমাক সংযমী কৰি ৰাখে, হয়নে খুৰা? অহাৰ পিছত আমাৰ মনৰ আচলতে হেৰিটো বেলেগ হৈ যায়, আধ্যাত্মিক আমি যিমানেই য'ত যি নকৰোঁ কিয়, কিন্তু ইয়াত অহাৰ লগে লগে, সত্ৰত অহাৰ লগে লগে আমাৰ মনবিলাক এটা আধ্যাত্মিক ভাৱত হেৰি আহি যায়। আৰু এই আমাৰ চাওক নৱকুমাৰ আজি সম্পূৰ্ণ আমাৰ আধ্যাত্মিক, মই তলৰ পৰা এবাৰ দেখুৱাই দিছোঁ, এয়া চাওক বান্ধৱ কৃষ্ণ চাওক আপোনাৰ ভাৱৰীয়া। বঢ়িয়া বঢ়িয়া বঢ়িয়া, আহি গ'লোঁ আমি এতিয়া কমলাবাৰী সত্ৰ। গতিকে আহক আমি এতিয়া কমলাবাৰী সত্ৰলৈ লৈ যাম। আৰু আমি যিটো চাই আহিলোঁ আউনীআটী সত্ৰ, আউনীআটী সত্ৰৰ আপোনাৰ ভিতৰৰ পৰিৱেশ দেখুৱালোঁ গোটেইখিনি, গতিকে এতিয়া আহক আমি কমলাবাৰী সত্ৰলৈ যাম। এইফালে আছে কমলাবাৰী সত্ৰ, আৰু ইয়াৰ বিভিন্ন ঠাইৰ পৰা যাত্ৰী আহিছে, আমাৰ গাড়ীবোৰো আহিছে, গতিকে আহক এতিয়া আমি আপোনালোকক কমলাবাৰী সত্ৰলৈ চাওক। চব বহি গৈছে আমাৰ কমলাবাৰী সত্ৰৰ সন্মুখত ভক্তগণ, ভক্তগণ, ভক্ত, আমাৰ আই মাতৃ বহি গৈছে, এইগৰাকী আহিছে আই মাতৃ কমলাবাৰী সত্ৰলৈ। তুমি কি দৰ্শন কৰিলা এতিয়া আউনীআটী? ভাল লাগি আছে, এইফালে চাওক চব বহি গৈছে আমাৰ কমলাবাৰীত। আচলতে দুখন সত্ৰ, আৰু এখন আছে আপোনাৰ নতুন কমলাবাৰী সত্ৰ, আৰু এইখন হৈছে একদম আগৰ যিখন উত্তৰ কমলাবাৰী সত্ৰ। গতিকে আমাৰ ইয়াত আজি খানাটো খোৱাৰ কাৰণে আমি এটা ঠিক কৰা হৈছিলে, গতিকে চাই লওঁ যদি ইয়াত আমাৰ খানাটো খোৱা হয়। এতিয়াহ'লে দেখিছে এই কাষত আপোনাৰ পাকঘৰ আছে, ইয়াতে আমাৰ বনোৱা হ'ব। এতিয়ালৈকে কিন্তু আমি একো মানে ফিক্স কৰা নাই কি হয় আমাৰ খানাটো ইয়াত হয় নেকি, গতিকে তাৰ আগতে আমি আহক আমি কমলাবাৰী সত্ৰখন দৰ্শন কৰোঁ। শংকৰদেৱে মাধৱদেৱক দায়িত্ব দিছিলে, মাধৱদেৱে বলিলা পদ্মাতাক শংকৰদেৱৰ মাধৱদেৱৰ দুজনা গুৰু গা বদল দি উজান ৰাজ্যলৈ ধৰ্ম অধিকাৰ পাতি পঠিয়ালে। আটা বস্তুৱে সেই শাস্ত্ৰ লিখিব পাৰিলেহেঁতেন, কিন্তু শাস্ত্ৰ নেলেখিলে। শংকৰদেৱে মাধৱদেৱে যিখিনি বস্তু কলা কৃষ্টি নাম প্ৰসংগ নাচ নৃত্য অংকীয়া ভৰণা এইবোৰ যিবোৰ কৰিছিলে সেইখিনি মাধৱদেৱৰ ওচৰত শিকি পেলাই কমলাবাৰী সত্ৰত সেইখিনি প্ৰচাৰ কৰিলেহি। প্ৰচাৰ কৰি সেই কমলাবাৰী সত্ৰ সেই বস্তুটো আটাইতকৈ আছিলে, কিন্তু মাজতে বৰপেটাত নাইকিয়া হৈছিলে। নাইকিয়া হোৱাত কমলাবাৰী সত্ৰ পাই তিনিজন ভকত নি পেলাই তিনিমাহ দিন তাত আকৌ শিকি বুজি আকৌ তাত সম্পূৰ্ণ কৰিলে। আমাৰ বৰপেটা কমলাবাৰী ভেদাভেদ নাই, ইয়াত নহ'লে তাৰপৰা আনিব, তাত নহ'লে ইয়াৰ পৰা আনিব। আৰু তাত বদলা এটা গৃহ আছে,
তাত তিনিখন আসন আছে, সিংহাসনতে এখন শংকৰদেৱৰ, এখন মাধৱদেৱৰ, এখন বদুলা পদ্মনাথা, তিনিখন আসনখনত যে আছে এই তিনিখন এই অতীজত আইসকল নামঘৰৰ ভিতৰত সোমাইছিলে। তাৰপাছত নামঘৰত সোমাওঁতেই এগৰাকী আই মাহেকীয়া লেচাটো আৰু চাৰিদিনৰ পাছত আছিলে, চাৰিদিনৰ পাছত থকাত সেইদিনাখনেই তাত নামঘৰৰ ভিতৰত সেই মাহেকীয়া লেচা হ'ল। ঘৰত ঘাই বন্তি নুমাই থাকিল, নুমাই থকাত তেতিয়া হুলস্থুল লগাত তেতিয়া আইগৰাকীয়ে ক'লে যে মোৰ মাহেকীয়া লেচাটো চাৰিদিনৰ পাছত আছিলে, কিন্তু এতিয়া আজি মোৰ নামঘৰৰ ভিতৰতে হ'ল। তেতিয়াৰ পৰা সংস্কাৰ কৰিলে, সংস্কাৰ কৰি আইসকলৰ ভিতৰতে যে আমাৰ তিৰিসকল নামঘৰৰ ভিতৰত সোমাব নোৱাৰে আৰু দক্ষিণফালৰ পিয়ালিতে বহি নাম প্ৰসংগ কৰিব, দক্ষিণফালৰ পিয়ালিতে বহি নাম প্ৰসংগ কৰে। বৰপেটাত আইসকলৰ নামটো আগ এই উত্তৰ কমলাবাৰী সত্ৰখন কোনে প্ৰতিষ্ঠা কৰিছিলে? এইখন মাধৱদেৱৰ নে মাধৱদেৱে প্ৰতিষ্ঠা কৰা? মাধৱদেৱৰ মাধৱদেৱে মানে মাজুলীত আপোনাৰ শংকৰদেৱৰ প্ৰতিষ্ঠা কৰা আপোনাৰ হেৰি সত্ৰ নাই নেকি? ইয়াতে শংকৰদেৱে ধোঁৱাহাট বেলগুৰিত দুজনা আগুৰি মিলন হৈছিলে, ধোঁৱাহাট বেলগুৰিত প্ৰথম মিলন হৈছিলে। মিলন হোৱাৰ পিছত তেতিয়া মাধৱদেৱক তেতিয়া সত্ৰ প্ৰতিষ্ঠা কৰাৰ কাৰণে দায়িত্ব দিছিলে। তেখেতে বিভিন্ন জেগাত এই মাজুলীত যিমান সত্ৰ আছে চবখিনি আপোনাৰ মাধৱদেৱে প্ৰতিষ্ঠা কৰা? মাধৱদেৱে গোটেইবোৰ সত্ৰ নহয়, মাধৱদেৱ আৰু মাধৱদেৱৰ শিষ্য বদলা পদ্মনাথ কমলাবাৰী সত্ৰ স্থাপন কৰিছিলে। তাৰপৰা এতিয়া আমাৰ কেইবাভাগো হৈছে, হৈছে যদিও কমলাবাৰী সত্ৰ সত্ৰ আপোনাৰ এইটো যিটো আপোনাৰ সেই বেলগুৰি আপোনাৰ ধোঁৱাঘাট বুলি যিটো ক'লে, ধোঁৱাঘাট বেলগুৰি মাজুলীত আছে। সেই ধোঁৱাঘাটত আপোনাৰ এতিয়া সত্ৰ আছেনে নাই? নাই, এতিয়া সেইটো নদীয়ে খৰালে গ'ল, ধোঁৱাঘাটত উত্তৰপাৰলৈ গ'ল, উত্তৰপাৰ আছে, নাৰায়ণপুৰ আছে, নাৰায়ণপুৰ আছে, নাৰায়ণপুৰত আছে। এই ধোঁৱাঘাট বেলগুৰিতে দুজনা গুৰুৰ মিলন হৈছে আৰু দ্বিতীয় দুৱাৰকা নিৰ্মাণ কৰিছে মাজুলী এটকা মহন্ত ঠাই। এই চাৰিটা সংহতি, ব্ৰহ্ম সংহতি, নিকা সংহতি, কাল সংহতি, পুৰুষ সংহতি, এই চাৰিটা সংহতিয়ে এই চাৰি সত্ৰ থকাৰ কাৰণে এই চাৰি শিকিয়ে এটকা এটকা মহন্ত ঠাই বুলি কয় আমাৰ মাজুলীখন। আৰু পূৰ্বত ৰুক্মিণীয়ে কৃষ্ণই ৰুক্মিণীক হৰণকৈ নিওঁতে সেই ৰুক্মিণীৰ কমল ফুলপাহ সেই কমলাবাৰীত পৰিছিলে। আচ্ছা, সেইকাৰণে কমলাবাৰী, কমলাবাৰী নামটো কিয় হ'ল শুনা এতিয়া? আৰু এই বাপে কৈছে এনে সত্ৰ চালে কি এইটো জানিব লাগিব আপোনাৰ। যেতিয়া ৰুক্মিণী হৰণ কৰি নিছিলে, ৰুক্মিণী হৰণ কৰি ৰুক্মিণীৰ কমলা ফুলপাহ কমল ইয়াত পৰিছিলে, হেৰিয়াত পৰিছিলে। ৰুক্মিণীয়ে কৈছিলে যে এইখনেই দুৱাৰকা নেকি বোলো, এইখন দুৱাৰকা নহয়, দুৱাৰকা আগলৈ আছে, এইখনো পাছত দুৱাৰকা হ'ব, দুৱাৰকাই হ'ব। তেতিয়া দুজনা গুৰু তাত একত্ৰিত হৈ দ্বিতীয় দুৱাৰকা নিৰ্মাণ কৰিছে, সেইকাৰণে মাজুলীখন দুৱাৰকা বুলিও কয়। মাজুলীৰ দ্বীপত যে দুজনা গুৰু মিলন হৈছিলে, মিলন হৈ তাত সাজিনীয়া পালনাম পাতিছিলে মাধৱদেৱক ৰজাই দৰ কৰিবলৈ নিওঁতে, তেতিয়া সাদিনৰ মূৰত মাধৱদেৱক পালনাম, সাদিনীয়া পালনাম কৰি মাধৱদেৱক পাইছে। ধন্যবাদ বাপ, বহুত ভাল লাগিলে আৰু আজি এইখিনি কথা জানি ভাল লাগিল যে আচলতে কমলাবাৰী সত্ৰ, এই যে কমলাবাৰী নামটো কি কাৰণে হ'ল, যেতিয়া ৰুক্মিণীক হৰণ কৰি নিছিলে কৃষ্ণই, তেতিয়া ৰুক্মিণীৰ কমল ফুলপাহ ইয়াত পৰি গৈছিলে। আৰু তেতিয়া পুৰুষোত্তম বৰুৱাৰ কমলা টেঙা বায়ু আছিলে, আছিলে সেইবিলাক, সেইবিলাক পিছত, কিন্তু আগৰ প্ৰথমটো হৈছে যিটো আপোনাৰ ৰুক্মিণী হৰণৰ সময়ত যিটো হৈছিলে। হয় হয়, বহুত ভাল লাগিলে। মই অকণমান সত্ৰখন আকৌ বেদনিধি পৰিছিলে, বেদনিধি বিমোচিত খাই পৰিল, পৰাত কৃষ্ণই শৰ মাৰি তলপাত তেল উলিয়াই বেদনিধি মাথাত দিছে, এই ভুমুকৰ তেল বুলি যে কয় সেই তাত। আৰু মণিকূটটো যে ভিৰ খোৱা, কি কাৰণ মণিকূটটো ভিৰ খোৱা? এই ধেনুখনৰ কথা যে চাৰিটা চুপু মাটিত লাগো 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 মাটো উঠমাগতে শৰ মাৰি তেল, এই শৰ মাৰি পেলাই তেল উলিয়াই বেদনিধি মাথা দিছিলে, ধেনুখনৰ আকৃতিটোৱে মণিকূটটো। নামঘৰটো চকুৰি হাত দীঘল, তিনিকুৰি হাত বহল, বৃন্দাবনীয়া কাপোৰখন বৈছিলে, কাপোৰখন বোৱা সেই ভেদিতে সেই কাপোৰখনৰ আৰ্হিয়ে নামঘৰটো কৈছে, চকুৰি হাত দীঘল, তিনিকুৰি হাত বহল, তাতে বৈছিলে বৃন্দাবনী বস্ত্ৰখন ন? তাতে বৃন্দাবনীয়া বস্ত্ৰ বৈছিলে। তো মই এবাৰ অকণমান আকৌ আগলৈ মই আপোনাৰ থাপনাখন দেখাই দিওঁ। এইখন আপোনাৰ কমলাবাৰী সত্ৰৰ উত্তৰ কমলাবাৰী সত্ৰ। এতিয়া আপোনাৰ নতুন কমলাবাৰী সত্ৰ এখনো আছে, কিন্তু এইখন একদম আদি, এইখন আমাৰ বিশজন অধিকাৰ হৈছে এইখনৰ পৰাই। হয়,
মই অকণমান এইখন দেখাই দিছোঁ আপোনাক। মাজেৰে যাব নোৱাৰি কাৰণ মাজেৰে যিহেতু আপোনাৰ শৰাই আছে আৰু ইয়াতে আপোনাৰ বিগ্ৰহ আছে, গতিকে মাজেৰে যোৱা নিশেদ মই আপোনাৰ এই ছাইডেৰে আহি দেখাই দিছোঁ। আৰু আজি মাজুলীৰ আহি আপোনাৰ কমলাবাৰী সত্ৰৰ যিটো ইতিহাস, কমলাবাৰী সত্ৰৰ যিটো ইতিবৃত্তি, কমলাবাৰী নামটো কিয় হ'ল বা সত্ৰখন কেনেকৈ প্ৰতিষ্ঠা হ'ল, এই গোটেইখিনি কথা গম পাই যথেষ্ট ভাল লাগিল। আৰু এয়া হৈছে উত্তৰ কমলাবাৰী সত্ৰৰ মূল যিটো বিগ্ৰহ, যিটো কোৱা হয় আসন, এইখন হৈছে গুৰু আসন। আৰু এয়া আমাৰ মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে প্ৰতিষ্ঠা কৰা, শংকৰদেৱৰ মানে আদেশ মৰ্মে বা তেওঁ যিটো সত্ৰ প্ৰতিষ্ঠা কৰিবলৈ দিছিলে মণিকাঞ্চন সংযোগ হোৱাৰ পিছত, আৰু এয়া ইয়াতে কমলাবাৰী সত্ৰ মাধৱদেৱে প্ৰতিষ্ঠা কৰিছিল। তো চাই থাকক আগলৈ, আমি আৰু খুব ধুনীয়া ধুনীয়া আপোনাৰ জেগাবিলাক দেখাই গৈ থাকিম।